নহয় নহয় ৰাইট এইটো নহয় আমি অ নিজৰ পদুলি নিজৰ সমাজ নিজৰ ৰাজ্য
আমি খৰু এটা বাটৰনাট লৈ উলাইছো আমি নিজৰ ঘৰত প্লাষ্টিক ব্যৱহাৰ যিমান কৰিছিলোঁ সেইখিনি প্লাষ্টিক আমি এটা জেগাত গোটাই থৈছোঁ আজি সেইখিনি প্লাষ্টিক আমি এটা এটা নিৰ্দিষ্ট জেগা চাই কিনে সেইটো জেগাত আমি প্লাষ্টিকখিনি পেলাইছোঁ আৰু আমি য'তে ত'তে প্লাষ্টিক হওক য'তে ত'তে লেতেৰা পেলাব নালাগে স্বচ্ছ ভাৰতৰ এটাই আমাৰ মূল উদ্দেশ্যটো এইটোৱে হয় যে আমি মুকলিত খোজ কৰা বন্ধ কৰিব লাগে চৰকাৰে আমাক শৌচালয় দিছে কিন্তু আজিও আমি শৌচালয় ব্যৱহাৰ কৰিব জনা নাই সেইকাৰণে ৰাইজক আমি এইটোৱে আহ্বান জনাম যে চৰকাৰে শৌচালয় দিছে কিন্তু আমি ব্যৱহাৰ কৰা নাই গোটেই ৰাইজে আমাক চৰকাৰে যোনটো শৌচালয় দিছে তাত শৌচ কৰিবৰ কাৰণে আমি অনুৰোধ জনাওঁ আৰু য'তে ত'তে লেতেৰা থুক হেকাৰ পেলাব আমি নেপেলাবৰ কাৰণে আমি অনুৰোধ জনাওঁ ডাষ্টবিন আমি জানো ডাষ্টবিনত লেতেৰা পেলাব লাগে তথাপিও মই এজনে পেলালোনো কি হ'ব সেই বুলিয়ে আমি ডাষ্টবিন চাই চাই তাৰ ওচৰতে ৰাস্তাতে আমি লেতেৰা পেলাওঁ আমি নজনা মানুহ নহয় আমি চবে জানো যে আমি লেতেৰা কৰিব নালাগে য'তে ত'তে থুক হেকাৰ পেলাব নালাগে তথাপিও আমি জানি জানি সেইটোৱে ভুল কৰোঁ আমাৰ ৰাইজৰ এইটোৱে মই ৰাইজক অনুৰোধ জনাইছোঁ আমি যোনে পঢ়া শুনা কৰা নাই ইহঁতে নাজানে সেইটো আমি বুজি পাওঁ কিন্তু আমি শিক্ষিত সমাজেও এইটো ভুল যাতে নকৰোঁ সেইটোৱে ক'ব খুজিছোঁ আজি আমি আমলিঘাট মহিলা ডেভেলপমেণ্ট ছ'চাইটি এন জি অ'ৰ ফালৰ পৰা চৰকাৰে লোৱা স্বচ্ছ ভাৰত অভিযানৰ ওপৰত ৰাইজক অৱগত কৰিছোঁ আৰু আমি ৰাইজক এই বাটৰ নাটৰ জৰিয়তে ক'ব বিচাৰিছোঁ যে চৰকাৰে অকল একো কৰিব নোৱাৰে যদি সাধাৰণ ৰাইজে চৰকাৰক সহায় নকৰে গতিকে আহক ৰাইজ আমি এখোজ আগবঢ়াওঁ স্বচ্ছতাৰ ফালে তেতিয়াহে আমাৰ ৰাজ্য আমাৰ দেশ আৰু আমাৰ সমাজ আমাৰ চৰকাৰৰ যিটো মিছন সেইটো সফল হ'ব বুলি মই ভাবোঁ ধন্যবাদ।